পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাত্ৰ আৰু তিনিটা দিন বাকী এতিয়া চৌদিশে দেখিবলৈ পোৱা গৈছে পোহৰৰ উৎসৱ দীপাৱলীক আদৰাৰ ব্যাপক প্ৰস্তুতি আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ ডুবাপাৰাত আৰু ডুবাপাৰাৰ যি প্ৰকাশ পালৰ যি কাৰখানাত আছোঁ আৰু দেখিবলৈ পোৱা গৈছে দিনে নিশাই পুৰুষ মহিলাসকলোৱে মাটিৰ চাকি তৈয়াৰ কৰাত ব্যস্তভাৱ পৰিলক্ষিত হৈছে পুৰিপুৰে দৃশ্য নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম এনেধৰণৰ যি মাটিৰ চাকি ইতিমধ্যে নিৰ্মাণ কৰি আছে কিয়নো পোহৰৰ উৎসৱ দীপাৱলী বুলি ক'লে মাটিৰ চাকি অবিহনে দীপাৱলীৰ কথা ভবাটোৱে তাৰ আমি দেখুৱাই আছোঁ এনেধৰণৰ যি প্ৰকাশ পালৰ যি মিৎশিল্প কাৰখানাৰ পৰা দেখি দেখুৱাই আছোঁ এনেধৰণৰ যি আৰু পুৰুষ মহিলাসকলেই দিনে নিশে তেওঁলোকে এনেধৰণৰ যি মাটিৰ চাকি ইতিমধ্যে বনাই আছে আৰু এই মাটিৰ চাকিসমূহ গোৱালপাৰা জিলাৰ লগতে অসমৰ বিভিন্ন প্ৰান্তত বিক্ৰী হ'ব আৰু আমি দেখুৱাই আছোঁ এনেধৰণৰ যি মাটিৰ চাকি নিৰ্মাণ কৰা দৃশ্য আমি দেখুৱাই দেখুৱাই আছোঁ কিন্তু পোহৰৰ উৎসৱ দীপাৱলীৰ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী এতিয়া চৌদিশে দেখিবলৈ পোৱা গৈছে দীপাৱলীক আদৰৰ ব্যাপক প্ৰস্তুতি আৰু তাত সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে এনেধৰণৰ কি মাটিৰ চাকি মাটিৰ চাকি নিৰ্মাণ কৰাটো ব্যস্ত হোৱা বা পৰিলক্ষিত হৈছে যি প্ৰকাশ পালন বিত শিল্পৰ কাৰখানাত শাৰী শাৰীকৈ দেখিবলৈ পোৱা গৈছে সৰু ডাঙৰ বিভিন্ন ডিজাইনৰ ইয়াত যি মাটিৰ চাকি ইতিমধ্যে নিৰ্মাণ কৰি থকা হৈছে আৰু এই নিৰ্ম মাটিৰ চাকিসমূহ বজাৰত গৈ লৈ পেলাই ইতিমধ্যে বিক্ৰীৰ ব্যৱস্থা কৰিব মই প্ৰকাশ পালনত কথা কথা পাতিব বিচাৰিম দাদা আপোনাৰ তাত আহিছোঁ কেনেকুৱা আপোনালোকৰ বেছ ব্যস্ত কেনেকুৱা দীপাৱলীটো আহি গ'ল আৰু তই প্ৰথমতে কৈ আছোঁ আপোনালোকক ধন্যবাদ দীপাৱলী সময়ত আমাৰ এইটো বস্তুটো চলে বেছি চলে আৰু কিন্তু বনাই থাকিব লাগে আগৰ পৰাই বনাই থাকিব লাগে কিমান এনেই মোটামুটি ত্ৰিছ চল্লিছমান হ'ব হাজাৰ বনায় আপোনাৰ ঘৰৰ ঘৰৰ আমাৰ বোৱাৰী নিজে চবেই মানুহ বিক্ৰী এইবিলাক আমি গুৱাহাটীতে দিওঁ গুৱাহাটীৰ পৰা আৰু বাহিৰত যায় সেইটো বেলেগ ইয়াৰ পৰা আমি গুৱাহাটীত দিওঁ কষ্ট হয় বা আপোনাৰ যিমানখিনি খৰচ হয় সেই খৰচৰ পায় নহয় নাই নাই আমি খৰচৰ মানে কি এইটোহে মূল্য পাই আছোঁ কিন্তু আমিতো এনেই চৰকাৰৰ পৰা কিছুৱেই পোৱা নাই ধৰক চৰকাৰৰ পৰা ধৰক মিচিং বা কিবা এই আপোনাৰ কিবা বস্তু এনেকুৱা কোনো সাহায্য পোৱা নাই চৰকাৰৰ পৰা চব কিমানকৈ বিকে আপোনালোকে হ'লচেল আমি চব চাকি লৈয়ে দাম এইটো সৰু আছে মিডিয়াম আছে ডাঙৰ আছে কোনোবাবিলাক আশী টকা চোৱা কোনোবাবিলাক আপোনাৰ চাৰিশ টকা চোৱা কোনোবাবিলাক মোটামুটি তিনিশ টকা চোৱা সেনেকুৱা হ'ব অঁ নিজে কৰিব লৈ যাওঁ আহে নেকি আমি নিজে কৰিব মানে নিজে আমি ইয়াৰ পৰাই হ'লচেল দিওঁ হ'লছেল বিক্ৰীটোৱে বেছি ডিটিএল বিক্ৰী কম মানে অলপহে বিক্ৰী হয় ৰিটিএলত ডিটেইলত ইমান বিক্ৰী নহয় তাৰমানে আজিকালি চব দোকানৰ পৰাই বস্তু লয় ক'লা মাৰ্কেটৰ পৰাতো আৰু কমেই লয় যি পোহৰ উৎসৱ দীপাৱলীৰ বাবে দেখা গৈছে মাটিৰ চাকি বনোৱাত ব্যস্ত হৈছিল বাইদেউ আপোনাৰ তাত আহিছোঁ বাইদেউ কিমানমান চাকি বনালে ঘৰতে ভাল লাগেই কোনোবা মানে শৰীৰটো বিয়া থাকে ক'ৰবাত নাপাম সেনেকুৱা অৱস্থা কি হয় আমি দৃশ্য দেখুৱাই আছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ মাটিৰ চাকি নিৰ্মাণ কৰাত ব্যস্ত হোৱা পৰিলক্ষিত কিন্তু পোহৰৰ উৎসৱ দীপাৱলীয়ে মাজত মাত্ৰ আৰু তিনিটা দিন বাকী এতিয়া ৰাজ্যজুৰি চলিছে পোহৰৰ উৎসৱ দীপাৱলীক আদৰাৰ ব্যাপক প্ৰস্তুতি আৰু তাত সমান কলত সমান্তৰালাই দেখিবলৈ পোৱা গৈছে আৰু মাটিৰ চাকি নিৰ্মাণ কৰাতো পুৰুষ মহিলা সকলো এক দেখিবলৈ পোৱা গৈছে ব্যস্তত বাঢ়িছে আমি দেখুৱাই আছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই দেখুৱাই আছোঁ মই পুনৰ কৈছোঁ পোহৰ উৎসৱ দীপাৱলীলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱালোঁ গোৱালপাৰা জিলাৰ ডুবপাৰাৰ যি পাহাৰ চিংপাৰা তেনেকুৱা পুরুষ মহিলা সকলে মাটিৰ চাকি নিৰ্মাণ কৰাত ব্যস্ত পৰিলক্ষিত হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন এপ